দুটা সমষ্টি সংযোগ কৰা এখন দলং পিছে জনপ্ৰতিনিধিৰ অমনোযোগিতাৰ বাবে মৰাণ আৰু থাওৰা সমষ্টি সংযোগ কৰা এখন দলং আজিলৈকে নিৰ্মাণ নহল ফলত জিয়াটো ভুগিবলগীয়া হৈছে সাধাৰণ ৰাইজে অবয়সত বন্ধন বেংকৰ লোন আৰু নিজা জমা পুঁজিৰে 11 লাখ টকা ব্যয় কৰি এজন যুৱকে নিৰ্মাণ কৰিছে দলংখন যিখন দলংৰ নাম ৰখা হৈছে টনাজুৰা দলং দুটা সমষ্টিক সংযোগ কৰা এখন বিশেষ দলং দলংখনৰ নাম টনাজুৰা চৰকাৰৰ ধনেৰে নহয় বন্ধন গোটৰ ঋণেৰে নিৰ্মাণ টনাজুৰা দলং প্ৰথমে আপোনাক দেখুৱাইছো দুটা সমষ্টিক সংযোগ কৰা ডিমৌ নৈৰ ওপৰৰ এই বিশেষ নৱনিৰ্মিত পকী দলংখন দলংখন দেখি আপুনি যদি ভাবিছে চৰকাৰী ধনেৰে দলংখন নিৰ্মাণ কৰা হৈছে তেনেহলে ভুল ভাবিছে কাৰণ বন্ধন গোটৰ ঋণ আৰু ব্যক্তিগত পুঁজিৰে থাওৰা আৰু মৰাণ সমষ্টিৰ সংযোগী এই দলংখন নিৰ্মাণ কৰিছে শুকান পুখুৰীৰ হৰেশ্বৰ বাইলুং নামৰ এইগৰাকী সুহৃদয়বান ব্যক্তিয়ে দুয়োটা সমষ্টিৰ বিভাগীয় বিষয়াসকলে দলংখন নিৰ্মাণক লৈ টনাজুৰা কৰাৰ বাবে দলংখনৰ নামকৰণ টনাজুৰা কৰা হ'ল মানুহ পৰি মৰি গৈছে কোনো চৰকাৰৰ ফালৰ পৰা বা পঞ্চায়তৰ ফালৰ পৰা একো সা সুবিধা পোৱা নাই সেইকাৰণে আমি কেতিয়াবা নিজৰ কিবা ইবা এই গাঁওবাসী আৰু এখন দলঙে 10-15খন গাঁৱৰ মানুহ অহা যোৱা কৰে সেইকাৰণে আমি বন্ধন গোটৰ পইচা আৰু নিজৰ LIC পইচা এটা লৈ এই দলংখন আজি ৰাইজৰ কামত কাম কৰি আছোঁ ইয়াৰ পূৰ্বে মৰাণ আৰু থাওৰা সমষ্টিক সংযোগ কৰা এই দলংখনৰ ওপৰত আছিল এখন জৰাজীৰ্ণ বাঁহৰ দলং চৰকাৰ আহে আৰু যায় পিছে শুকান পুখুৰীবাসীয়ে ডিমৌ নৈৰ ওপৰত কাহানিও নেদেখিলে এখন স্থায়ী দলং পৰিৱৰ্তনকামী চৰকাৰৰ অভিলাষী আঁচনিও ঢুকি নাপালে এই দলংখন অৱশেষত ৰাইজৰ দুখ দুৰ্গতি শেষ কৰিবলৈ হৰেশ্বৰ বাইলুঙে ঋণৰ ধনেৰে প্ৰায় 11 লাখ টকা খৰচ কৰি নিৰ্মাণ কৰিলে এই পকী দলংখন ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে ডিমৌ নৈৰ ওপৰৰ এই টনাজুৰা দলং ৰাইজৰ কাৰণে কৈছোঁ আৰু নিজেও যাবলৈ গোটেই ৰাইজ বহুত মানুহ যায় ইফালে থাওৰা সমষ্টি মৰাণ সমষ্টি দুয়োটাই যায় আৰু বাৰিষী অন্যান্য ঢেৰ মানুহ আহে আৰু যায় আৰু সেই পুৰণা দলংখনত হেৰি পৰিও এজন মৰিছে স্কুলে ল'ৰা ছোৱালী যাওঁ বহুত অসুবিধা পায় কাষৰ বাহন দলংখনৰ পৰা প্ৰশ্ন উঠিছে ৰাইজৰ এনে জ্বলন্ত সমস্যাবোৰ হৰেশ্বৰ বাইলুঙৰ দৰে সুহৃদয়বান লোকেই যদি সমাধান কৰে তেনেহ'লে ভূতেৰে জয়ী হৈ দিছপুৰলৈ অহাসকলৰ কামেই বাকী কেমেৰা পাৰ্চন নবীনৰ সৈতে ডিমৌৰ পৰা শেখৰজ্যোতি দুৱৰী নিউজ লাইভ